জাপানিজ এনকেফেলাইটিছৰ সংহাৰ ডিফুট ডেংগিয়ে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ হাস্পতালৰ বিছনা ভৰিছে জাপানিজ এনকেফেলাইটিছ আৰু ডেংগিত আক্ৰান্ত ৰোগীয়ে গহপুৰ শিৱসাগৰ নগাঁৱত জাপানিজ এনকেফেলাইটিছৰ ভয়াৱহ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা গৈছে ইফালে কাৰ্বি আংলঙৰ ডিফুট ডেংগি ৰোগেও সংহাৰী ৰূপ ধাৰণ কৰিছে স্বাস্থ্য বিভাগে আৰম্ভ কৰিছে ফগিং কিন্তু ৰোধ কৰিব পৰা নাই ৰোগৰ প্ৰাদুৰ্ভাৱ গহপুৰত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে এটি ডেৰ বছৰীয়া শিশু চিকিৎসা কৰিও সুফল পোৱা নাই শিশুটিয়ে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে আক্ৰান্ত শিশুটিক শিৱসাগৰত জাপানিজ এনকেফেলাইটিছ আৰু এনকেফেলাইটিছ লক্ষণযুক্ত এইএছ ৰোগীৰ সংখ্যা বৃদ্ধি এই পৰ্যন্ত জাপানিজ এনকেফেলাইটিছত শিৱসাগৰত তিনিজন লোকৰ মৃত্যু হৈছে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে ১৯গৰাকী লোক এনকেফেলাইটিছ সদৃশ এইচ ৰোগত আক্ৰান্ত হৈছে ৪৮গৰাকী লোক জাপানিজ এনকেফেলাইটিছত ডিমৌত ৮গৰাকী গেলেকীত ৫গৰাকী খেলুৱাত ৪গৰাকী মৰাবজাৰত ২গৰাকীকৈ লোক আক্ৰান্ত হৈছে জাপানিজ এনকেফেলাইটিছ ৰোগত ১৯গৰাকী লোক আক্ৰান্ত হৈছে আৰু লগতে এইএছ বুলি যিটো কয় একিউট এনকেফেলাইটিছ চিণ্ড্ৰোম এইটো ৰোগত টোটেল ৩৮গৰাকী লোক এই ৰোগ আক্ৰান্ত হৈছে ৩৮ জাপানিজ এনকেফেলাইটিছত কেৱল ১গৰাকী লোক মৃত্যুমুখত পৰিছে নগাঁৱৰ বটদ্ৰৱাৰ আই ভিটিত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজনৰ মৃত্যু হৈছে অৰুজ কমল কলিতা নামৰ যুৱকজন চিকিৎসাধীন অৱস্থাতেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত মৃত্যু হয় তাৰমানে মূৰৰ বিষ হৈছিলে ডক্টৰৰ তালৈ লৈ গ'লোঁ তাত ৫টা ইঞ্জেকশ্যন দিলে তাৰপিছত ভাল হোৱাৰ পিছত মোক কৈছে পাপা মই ভাল পাইছোঁ তাৰপৰা ঘৰলৈ আহি ৰাতি ভাত চাত খালে ককাই কাষতি তাতে ৰাতিটো খোৱা নাই কমি গৈছে ভুল বকিছে কাপোৰ কানি খুলি দিছে তাৰপিছত ৰাতিপুৱাটো লৈ উলিয়াই হ'ল আৰু ইফালে ডিফুত ডেংগিৰ ভয়ংকৰ সংহাৰ ৩৫জন লোক আক্ৰান্ত হৈছে ডেংগিত বৰ্তমানলৈকে ২জন ৰোগীৰ মৃত্যু ঘটিছে ডিফুত ভাল খবৰ এয়ে যে ডিফু মেডিকেল কলেজ হাস্পতালত ভৰ্তি হোৱা মুঠ ২৭৯গৰাকী ৰোগীৰ ভিতৰত ২০৮জন ৰোগী সুস্থ হৈ উঠিছে ডেংগু ৰোগীৰ সংখ্যা ৩৫জন আছিল আলিটনাত কম্পাৰেটিভলি কম ট্ৰিটমেণ্ট ৱাইজত আমাৰ অলৰেডি আমাৰ চিকিৎসা মহাবিদ্যালয়ত ২৭৯ পেচেণ্ট এডমিট হৈ গৈছে তাৰপিছত ডিচাৰ্জ হৈছিলে ২০৮জন এতিয়ালৈকে ২জন ৰোগী হেৰাইছোঁ আচলতে জাপানিজ এনকেফেলাইটিছ সদৃশ ৰোগতো বহুকেইগৰাকী ৰোগী আক্ৰান্ত হৈ ভৰ্তি হৈ আছে ডিফু মেডিকেল কলেজ হাস্পতালত স্বাস্থ্য বিভাগে প্ৰতিষেধক আৰু ঔষধ বিনামূলীয়া কৰিছে যদিও আক্ৰান্ত অঞ্চলসমূহত উপযুক্ত ফগিং কৰা দেখা পোৱা নাই ইফালে আগৰতলাতো বৃদ্ধি পাইছে ডেংগিত আক্ৰান্তৰ সংখ্যা ডেংগিত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন বৃদ্ধৰ ত্ৰিপুৰাৰ ধনপুৰ চহৰত আক্ৰান্ত হৈছে বহু লোক ধনপুৰ অঞ্চলৰ কেইবাজনো লোক আক্ৰান্ত হোৱা বুলি চিনাক্ত কৰিছে ডেংগু শুরু হয়েছিল সিপাহীজলা জেলাতে এখানে অনেকগুলি কেসে কিন্তু প্রায় অনেকগুলি ধলাই থেকেও আমাদের এখানে পেশেন্ট এসেছে যে মোহনপুর থেকেও এসেছে আছে এখন মানে স্ক্যাটার্ডলি প্রায় সব ডিস্ট্রিক্টে একটু একটু করে হচ্ছে বরপেটাতো বৃদ্ধি পাইছে জাপানিজ এনকেফেলাইটিছ আর ডেঙ্গুত আক্রান্তর সংখ্যা বরপেটাত জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈছে ৯জনকৈ লোক একেদৰে ডেংগু ৰোগতো আক্ৰান্ত হৈছে ১২জনকৈ লোক অৱশ্যে এই পৰ্যন্ত কোনো এজন লোকৰ মৃত্যু হোৱা নাই বৰপেটা জিলাত জাপানিজ এনকেফেলাইটিছ এইবছৰ আমাৰ ৯টা কেছ আৰু এই ৯টা কেছৰ ভিতৰত এটাও ডেড নাই আৰু ডেংগু কেছ আমাৰ ডিষ্ট্ৰিক্টত ডিটেক্ট হৈছে ১২টা কেছ তাৰ ভিতৰত ডেড এটাও নাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ডেংগি আৰু এনকেফেলাইটিছ ৰোগৰ আতংক বিৰাজ কৰিছে
সময় থাকোঁতে স্বাস্থ্য বিভাগে ফগিং অথবা প্ৰতিষেধকৰ ব্যৱস্থা নকৰিলে ভয়াৱহ ৰূপ ধাৰণ কৰিব পাৰে ডেংগি আৰু এনকেফেলাইটিছ ৰোগে। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।